নমস্কাৰ, মই তৃষ্ণাই পুনৰ আপোনালোকক অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকক দেখুৱাম মই এই ভিডিঅ'টোত মই বুগেনভিলিয়া আজি প্ৰুণ কৰিবলৈ লৈছোঁ। এইখিনি হৈছে উইণ্টাৰ গাৰ্ডেনৰ অকণমান দৃশ্য আপোনালোকক দেখুৱাই দিছোঁ, যি ছেপ্টেম্বৰ মাহত ফুলিছিল আৰু ছেপ্টেম্বৰ অক্টোবৰ মাহত ফুলা বুগেনভিলিয়া আপোনালোকক অকণমান দেখুৱাই লৈছোঁ। নতুন ছাবস্ক্ৰাইবাৰসকলে যদি মোৰ গাৰ্ডেন দেখা নাই নিশ্চয় দেখিব। আৰু এইবছৰ মোৰ গাৰ্ডেনৰ ৰূপ বেলেগ হৈছে, সম্পূৰ্ণ বাগিচা মানে য'ত চব্জি বাগিচা পাতিছিলোঁ তাত মই ফুলৰ ঘৰ সাজিলোঁ। আৰু অহা বছৰ মোৰ বাগিচাখন দেখিবলৈ অলপ বেলেগ হ'ব, যোৱা বছৰখন অলপ বেলেগ হৈছিল। প্ৰতিবছৰে বাগিচাৰ ৰূপ সলনি হৈ থাকে, কাৰণ এফালেদি কিবা ৰুব লাগে, এইফালেদি কিবা ৰুব লাগে, কোনফালে কেনেকৈ সজাম মই ভাবিয়ে নাপাওঁ। এয়া হৈছিল এজোপা উইণ্টাৰ ফুলি থকা বুগেনভিলিয়া, আৰু এতিয়া এনেকুৱা হৈ আছে। এতিয়া এই ডাঙৰ বুগেনভিলিয়াজোপা পূৰণ কৰিবলৈ হৈ গ'ল আৰু সময়ৰ অভাৱত এনেদৰে থাকি গৈছে। এইকেইদিন বৰষুণ দিব হয়তো সেইটো কাৰণে কাটিব লাগিব, বহুত পলম হৈ গৈছে কটা। আৰু এইজোপাও কাটিব লগা আছে আৰু সময়ৰ অভাৱত। এইবিলাক সৰু সৰু পদত থকা বুগেনভিলিয়াবিলাক আপোনালোকক আজি কাটি দেখুৱাম, নিশ্চয় আপোনালোকে কিবা এটা শিকিবলৈ পাৰিব। গাঁঠিটো ওপৰতে কাটিব লাগিব আৰু চাই চিতি কাটিব লাগে, যধে মধে যেনি তেনি কাটি দিব নালাগে। তেতিয়াহ'লে কিছুমান স্থানত কাটিলে পুলিপোখা নেমেলে, মানে নতুন ব্ৰাঞ্চ নাহে। গাঁঠিটো অকণমান ওপৰত কাটিব লাগে, তেতিয়া সেই গাঁঠিটো পাতখিলাৰ যিটো স্থানত গাঁঠিটো থাকিব তেতিয়া তাৰপৰা নতুন ব্ৰাঞ্চ মাৰিব। আৰু বুগেনভিলিয়া সৰু সৰু পটত ৰুই খুবেই ভাল লাগে। কিছুমান কাম নিজে নিজে কৰিলে বেছি কিবা এটা শিকিব পৰা যায় আৰু অভিজ্ঞতা এটাও হয়। আৰু সৰু সৰু পটত বুগেনভিলিয়া লগাই বাগিচাখন অতি সুন্দৰ কৰিব পৰা যায়। যিসকল লোকৰ বাগিচা মানে মাটিত লগোৱা ফুলৰ স্থান যদি নাই, বাগিচাখন যদি সৰু, তেতিয়াহ'লে আমি পটতেই লগাব পাৰোঁ। আৰু আজিকালি সকলোৱে ছাইডৰ ওপৰতেই এখন ধুনীয়া সুন্দৰ বাগিচা পাতি লয়। বিভিন্ন ৰঙৰ বুগেনভিলিয়া ঠাণ্ডা ঋতুটোত, উইণ্টাৰ ছিজনত কেৱল এইটো ফুলেই বিচাৰি অহা মানুহ থাকে আৰু সকলোৱে ভাল পায় আজিকালি, কাৰণ ইমানেই ভেৰাইটিজ বুগেনভিলিয়া পোৱা যায়। সেয়া ইতিমধ্যে বহুতেই সংগ্ৰহ কৰা হৈ গৈছে আৰু এই সৰু সৰু ডালবোৰ পেলাই নিদি আমি পচাব পাৰোঁ, আকৌ ইয়াৰ পৰা এটা নতুন পুলি বনাব পাৰোঁ আমি। কাৰণ বুগেনভিলিয়া ডাল পচোৱা কিয় দেৰি হৈছে জানেনে? বৰষুণ কম, যেতিয়া বৰষুণ দিয়ে তেতিয়া পচালে বেছি ভাল হয়। যদি আজি কাটিছোঁ, অহাকালিৰ পৰা যদি ৰ'দ দি থাকে তেতিয়াহ'লে সেই ডালটো বচাবলৈ বহুত টান হয়। বৰষুণ দি থাকিলে সুবিধা হয় নতুন পাত ওলাবলৈ, নতুন ডাল হ'বলৈ বেছি ভাল হয়। বৰষুণ দি থাকিলে কাটিবলৈ ভাল। এতিয়া বৰষুণ দিয়া আৰম্ভ কৰাৰ কাৰণে মই আজি পটাপট ধুমাধুম এই কামটো কৰিবলৈ লৈছোঁ। বহুতে পলম হৈ গৈছে, কাৰণ তিনিবাৰমান যদি পূৰণ কৰি দিওঁ তেতিয়াহে বুগেনভিলিয়াজোপা দেখিবলৈ সুন্দৰ হয়। কেৱল এবাৰ কাটি থৈ নিদিব, তিনিবাৰ চাৰিবাৰ কাটিব লগা হয়, তেতিয়াহ'লে বুগেনভিলিয়াজোপা সুন্দৰ হোৱা দেখা যায়। এয়া বেকা হৈ আছে, আগতেই কাটিব লাগিছিলে, বহুত পলম হৈ গৈছে কটা। আৰু আপুনি নিশ্চয় এই কামটো কৰিলে, যদি এতিয়ালৈকে কৰা নাই নিশ্চয় কৰক, পলম নকৰিব। বৰষুণ যেতিয়া দি থাকিব তেতিয়া কৰিলে বেছি ভাল হয়। আৰু বিভিন্ন ৰঙৰ বুগেনভিলিয়া উইণ্টাৰ ছিজনতে সংগ্ৰহ কৰক, যেতিয়া ফুল ফুলি থাকে তেতিয়া ৰংটো আপুনি নিজে নিৰ্বাচন কৰিবলৈ পাৰিব। বুগেনভিলিয়া হৈছে আটাইতকৈ কম সাৰ নলগা, যত্ন নলগা, এটা অতি সহজতে হোৱা ফুল। কেৱল নৰ্মেল গাৰ্ডেন চইলতে ৰুই থৈ দিলেও হৈ যাব, একেবাৰে যত্ন নালাগে। সদায় পানী দিয়া কোনো অসুবিধা, পানী দিয়াৰ প্ৰয়োজন নাই, সাৰ দিয়াৰো প্ৰয়োজন নাই। যদি ফুলাব সময়তে অলপ সাৰ, যিকোনো সাৰ প্ৰয়োগ কৰি দিলেই হ'ল।
যেতিয়া সার প্রয়োগ করিম তেতিয়া আপনার লগত নিশ্চয় শেয়ার করিম মই কি সার প্রয়োগ করেছো। আশা করছো আপনাদের নিশ্চয় এই কামটো করব, ভিডিওটি চার লগে আজিলে আহ পুনের লগ পাম নতুন ফুল লয়। ধন্যবাদ।